নাটক দেখাই দিব। আর কি যাব আহিছ? ৰুম টো মানুহ এডমিট হলে চালে হ'ল, ইয়াতে হ'ব। মাহঁতক দেখাই দিব দেখা পালে যে আমি ৰুম চাবলৈ গৈছিলোঁ, মানে মোৰ সেইদিনাখন চেকআপ আছিলে। তো ভাবিলোঁ যে গোটেইবোৰ চাই লোৱাটো ভাল, কাৰণ এতিয়া কেতিয়া কি হয় কোনেও গম নাপায় ন, আৰু মই বিচাৰোঁ যে মই চাই লোৱাটো, কাৰণ মইহে থাকিব আছে। তো সেইটো কাৰণে ধৰক মিষ্টাৰে কৈছে মই চাইছোঁ চব ঠিক আছে, তথাপি মই ক'লোঁ না মই চামেই চাম। বাকী এইফালে আমি গৈ মেলি ৰুম চুম গোটেইবোৰ চাই মেলি আহিলোঁ, এতিয়াৰ পৰা গোটেইবোৰ ঠিক ঠাক কৰি থৈ দিছোঁ যাতে পাছত গৈ একো অসুবিধা নহয়। লগতে নাৰিকল পানী লৈ লৈছোঁ, আমি হস্পিটেলৰ পৰা আহি পালোঁ। আৰু এইফালে পটল আলু এই গোটেইবোৰ দি ভাবিছোঁ মিক্স ভাজি এটা বনাম বুলি, আজি খাবলৈ মন গৈছে। আৰু এইফালে মোৰ নখো অলপ দীঘল হৈছে, তাকে চাই আছোঁ। এইকেইদিন আমাৰ এই পপকৰ্ণ খুব খোৱা হৈছে, মানে আমি গোটেইকেইটা একেলগে বহি খাওঁ। সেইবুলি এই গোটেইখিনি মই নেখাওঁ দেই, অকলে মিষ্টাৰ আছে, আমা আছে, মই আছোঁ, সেনেকৈ আম্বাকো দিয়া হয়। বাকী ইয়াতে আমি লেকচাৰ মাৰি মাৰি খাওঁ। যদি তুমি এইটোৱে ভাবিছিলা এইটোকে খালোহেঁতেন, লগত মানে লৈ আছে আম, আমটো তুমি কাটিব নোৱাৰিলা, থেতেলা খুৱাই দিলা। ঠকি গৈছা, এতিয়া মই কোনটো খাম? কামলত চিটিং কৰিছা তুমি, হেল্ডি খোৱা, এইটো হেল্ডিয়ে হয়। আমাৰ গাঁৱৰ মহল্লা চবে জানি গ'ল তুমি চুলি কেতিয়া কাটিবা, আপোনালোকে ক'ব, আমাক ক'ব আকৌ। আমাৰ অনলাইন বটল অৰ্ডাৰ দিছিলে, এইখিনি আহিলে ফ্লিপকাৰ্টৰ পৰা। মুখখন ঠিক আছে, বেছি মুখখন ডাঙৰ হলে মানে আম্মাই কি বনাইছে? এইফালে দাইল, এইফালে ভাজি, পাস্তা আৰু দাহি, তাৰ নিজৰটো নিজৰটো অতৰাই মেলি থলে, ধুলে পাছত ধুলে আপুনি কোৱা পাছত কিমান প্ৰাইচ লৈছিলে এইকেইটা? 231 ছটা বটল। বেয়া হৈ গ'ল, আগৰকেইটা দিনো হৈছিলে, সেইটো কাৰণে সেইখিনি বেয়া হ'ল, সেইখিনি পেলাই এতিয়া এইখিনি অনা হ'ল। এতিয়া এইখিনি বা কিমান দিন যায়, পৰিলে মানে যাব আৰু, পৰিলে হেল্ল' এভৰিৱান, আসসালামু আলাইকুম, নমস্কাৰ সকলোকে, মই নতুন এটা ভিডিঅ'ত স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে, মোৰ পিছে আপোনালোকৰ দোৱা আশীৰ্বাদ ভালেই। আজি অকণ মোৰ গাটো বেয়া, সেনেকৈ বেয়া নহয়, মানে গাত মই গাটো মোৰ পূৰা উইক উইক ফিল হৈছে আৰু পূৰা কঁকাল বিষাইছে। এনেকৈতো ধৰক কঁকাল বিষ চিষ নাই আল্লাই কৰাত, কিন্তু এই লাষ্টৰ 2 মান্থত বোলে
ওয়েটটু বাড়ি যাওয়ার কারণে সকাল সকাল বিষ হয়, পিঠি চিঠি বিষায়। তো আজি মিস্টার গোল মিস্টার নামাজের পর আহিলে মানে চাহ টা বনায় মিল দিল। আপনাদের বহুতে ভাবে সাগে মানে রুমতে থাকো এনেক নয়, চাহ টা বনায় মিলি সেইফেলে কি করবো, আমার তলত বহি অল্প দেরি কথা পাতিল আমার আব্বার বহি। তাৰপিছতে এতিয়া মিষ্টাৰক মাতো, অলপ পিঠিটো অকণ নিজৰ হাতে নিজে ঢুকি নাপাওঁ ন বা নিজে কমফৰ্টো নাপাওঁ, তো মিষ্টাৰে কৰিলে অকণ আৰাম পাম। শুনিছা এইফালে আহাচোন, আহা আহিলেহে ক'ম, ইমান যোৰ চিঞৰি কম নেকি, আৰু এইকণ সময়ত অলপ লাগে আৰু দিয়কচোন। তো সেইটো কাৰণে সকলোৱে এনেকৈ কৰিব। আৰু এতিয়া মিষ্টাৰে কি কৰে, বহুতে সুধি আছিলে আজিৰ ভিডিঅ'টোত কমেণ্ট আহিছিলে যে আমাৰ ৰুমটো কিমান বাই কিমান হয়। আমাৰ ৰুমটো বহলত আছে 11 ফুট আৰু দীঘলত আছে 22 ফুট। তো এতিয়া আপোনালোকে অনুমান কৰি ল'ব পাৰিব। আহা ক, ইমান দেৰি লাগে নেকি? নামাজৰ পৰা আহিলে চাহ তাহ বনাই খোৱালোঁ, এতিয়া আকৌ কি খাবলৈ হ'ল তোমাৰ? তুমি হেৰি বিছনা পৰা উঠি কিনে হেৰিত গ'ল লাগে, বাহ বেটা বাহ, শুই আছিলে হা, শুই আছিলে ঘপককে, তাৰপিছত এইটো খাবলৈ মন গ'ল, বিন্দাছ উঠি পিনে এনেকে যিমান টেন মাৰিলেও নাযায় মহাশয়ে। আৰু আজি একেবাৰে আজি নেকি কালি কালি অঁ ঘপককে গৈছে, তাৰপিছত মই কৈছোঁ ক'ত যোৱা, এতিয়া শুই থকা মানুহ ঘপককে কাপোৰ চেঞ্জ কৰি লৈছে, কাপোৰ পিন্ধি লৈছে, তাৰপিছত নাই এনেকে এনেকে আনিবলৈ যাম, মোক গেছ কৰিব ক'লে মই গেছ কৰিব নোৱাৰিলোঁ। মানে হোটেলৰ এই বস্তুটো ঘপককে কম দাম, বনিয়া আৰু ভুজিয়া বহুত ভাল লাগে। তুমি বোলে আজিকালি কথা নাপাতা, ক'ত নাপাতো, কোনে কৈছে বাৰু কথাটো? কৈছে আৰু আমাৰ চাহনেৱালা। এতিয়া মই কৈছো যে মোৰ অকণ পিঠিটো অকণ মালিচ কৰি দিয়া, ভাল লাগে বাৰু দিয়া, মই দেখাই দিওঁ ভালকে। বুনিয়া আৰু ভুজিয়া, বুনিয়া এক্সট্ৰাকে ল'লা, ভুজিয়াটো এক্সট্ৰাকে ল'লা, হয় নাই? মোৰ বহুত ভাল লাগে, সঁচাকে ভাল পোৱা নাই তুমি? সঁচাকে ভাল পোৱা, মই যে ইমান দিনে গম নাপাওঁ, মোৰ ভাল লাগে মানে। আজি বা তোমাৰ বুনিয়া ভুজিয়াই ক'ৰবাত গ'লে মানে তোমাৰ কাৰণে বুনিয়া ভুজিয়াই আজি ভাল লাগে, মানে এইটো নহয় যে মানে একদম এক নম্বৰ ভাল লাগে আৰু খাই, কেতিয়াবা কেতিয়াবা ভাল লাগে, বহুত দিন নাখালে কিবা এটা বস্তু তেতিয়া ভাল লাগে, কিন্তু মানে কম্বটো বেয়া নহয়। এতিয়া ভাবিছোঁ, দিয়াচোন মোক কিবা এটা মেছেজ আহিলে, আৰু কিবা কিবি কমেণ্ট আহিছিল লাষ্ট ব্লগত, কমেণ্ট আহিছিলে যে ৰুমটোৰ কথা ক'লোৱেই আৰু মই ক'ত দেখাইছোঁ, মই দেখাইছোঁ আৰোগ্য ভৱন, আৰু বেবী ক্লথ কিনিলা নেকি? নাই কিনা, এতিয়া যিহেতু মোৰ 8 মান্থ হৈ আছে ন, আৰু ইমান আগতীয়াকৈ কিনিব নালাগে সেইটো সকলোৱে কয় আৰু। তো সেইটো কাৰণে একোৱে আমি বজাৰ কৰা নাই, একোৱে কৰা নাই, একেবাৰে সময়ত কৰিম, হয় নাই? ইমান আগতীয়াকৈ কৰি কি ফাইদা, ঘৰতে লাগি আছে, 2 ঘণ্টা বাটৰ কাৰণে হস্পিটেল মেডিকেলত ওলাই গ'লে হৈ গ'ল নাই, সেইটো কাৰণে নহয় মানে আগতীয়াকৈ দুই এদিনৰ আগত ল'লে এইটো কাৰণে ভাল হ'ব যে আমি বস্তুখিনি গোটেইবোৰ ধুই মেলি, মানে নহয় এতিয়া হস্পিটেলত তোমাকতো এডমিট দিয়াৰ লগে লগে তোমাৰ আৰু বেবী হৈ নাযায় ন, মানুহ অলপ এডভান্স দুদিনমান আগত কৰে ন, আৰু সেই সময়ত যদি বৰষুণ চৰষুণ থাকে তেতিয়াহ'লে কি হ'ব, কাপোৰবোৰ নুশুকাব, ৱাশ্বিং মেচিনত চেপি তুমি ধুব পাৰা, সেই ড্ৰাইটোত চেপিব নোৱাৰা, একেবাৰে এনে সৰু বাচ্চাৰ কাপোৰ একেবাৰে এনেকৈ চেপি কিনে মেলিব লাগে, নহ'লে হেনো সিহঁতৰ গা বিষায়, সকলোৱে কয় আৰু, মই ইমান নাজানো, এতিয়া জানিম লাহে লাহে, বাকী সেইটোৰ কথা দিলোঁ। তাৰপিছত আৰু এগৰাকীয়ে কৈছে বা মই 8 মান্থ প্ৰেগনেণ্ট, তোমাৰ চুলি নহৰে নেকি? বৰ্তমান মোৰ চুলি সৰা নাই, প্ৰথম কেইদিন সৰিছিলে, প্ৰথম কেইদিন মানে কি মোৰ আগৰ পৰাই চুলি সৰিছিলে,
কিন্তু এই কেইদিন আল্লাহ কোহাত মানে মোৰ চুলি হৰা নাই আজি অলপ দিনৰ পৰা। ভিনদি আজিকালি ইমান কথা নাপাতে, ভিডিঅ'ত নোলাই কিয় কৈ দে, কিয় নোলোৱা? লাষ্ট কৰিছে, লাষ্ট কৰিছে, পাঞ্জাবী কোটা খুলিবলৈ হোৱা নাই। আজি কাৰ কাৰ খেল আছে কৈ দিয়া। চলি আছে যে সেই জিন্দগী, তোমাক ইম্পৰ্টেন্স কম আৰু বেলেগ ফালে ইম্পৰ্টেন্সটো বেছি হ'ব। মই প্ৰেগনেন্সিত কি কি খাইছোঁ সেইটো বাৰু অলৰেডি দুই তিনিটা ভিডিঅ' মই আপলোড দিলোঁৱে, আকৌ বাৰু আপলোড দিম একেবাৰে মৰ্ণিঙৰ পৰা ৰাতিলৈকে। এইকেইটা মিলাই মিলি কৰিব নহয়, পটক পটককৈ খাইতো ন, খোৱাৰ পাছতে মন পৰে অহ দেখাবলৈ আছিলে, মই পাহৰি যাওঁ মানে। গুড মৰ্ণিং এভৰিৱান, আৰু আজি হয় নেক্সট ডে মৰ্ণিং। এইফালে মিষ্টাৰ আৰু মোৰ চাহ, আজি বহুত দিনৰ মূৰত মই চাহ খাইছোঁ, কাৰণ মোক ডক্টৰে মনা কৰি দিছে চাহৰ কাৰণে। আৰু যিসকল প্ৰেগনেণ্ট আছে মহিলা তেওঁলোকক কৈ দিওঁ চাহ এভইড কৰিব, নহ'লে হিমগ্লোবিনৰ কাৰণে অলপ ক্ষতিকাৰক হয়। গাখীৰ চাহ, ৰঙা চাহ একোৱে নাখাব। চানডে বুলি চাহ খালোঁ, চানডে বুলি নহয় মিষ্টাৰ, যিহেতু আজি ডিউটি নাই, ডিউটি আজি অফ, খেতিকেইখন খুলিলোঁ, ইমানেই বৰষুণ, গোটেই ৰাতি বৰষুণ, এতিয়াও বৰষুণ, গোটেই ডিব্ৰুগড় ডুবি গৈছে। আৰু যোন যোন ডিব্ৰুগড়ত থাকে তেওঁলোকতো গম পায়ে, আজিলৈ যিসকল নাথাকে তেওঁলোকো আপডেট পাই গৈছে কিজানি, ইনষ্টাগ্ৰামত নিউজত হওক সবফালে পানীয়ে পানী। তো আমিতো আল্লাই কোৱাত বহুত ভাল আছোঁ, বহুত ভাল আছোঁ, কাৰণ যিসকল মথাউৰীৰ ওচৰত আছে, যিসকল নদীৰ কিনাৰত আছে, তেওঁলোকৰ কাৰণে ইমান বেয়া লাগে ন, কাৰণ তেওঁলোকে এনেই ইমান কষ্ট কৰি মেলি থাকে, আৰু যেতিয়া বৰষুণ দিয়ে নদীৰ পানী বাঢ়ে, আৰু তেওঁলোকৰ ঘৰ দুৱাৰৰ একেবাৰে অৱস্থা নাথাকে, খোৱা খোৱা চব বৰবাদ হৈ যায়। তো সেইটো কাৰণে মানে বেয়া লাগে, কালি মিষ্টাৰৰ লগত কথা পাতি আছোঁ, তো আমি মানে বহুত ঠিকেই আছোঁ, কিন্তু তেওঁলোকৰ কথা ভাবি পেলাই মানে কিবা মানে লাগে যে এনেকুৱা লাগে যে কি কৰি তেওঁলোকক হেল্প কৰোঁ। কয় নহয়, যাক মন দিয়ে তাক ধন নিদিয়ে, যাক ধন দিয়ে তাক মন নিদিয়ে, কথাষাৰ কিমান সঁচা কিমান মিছা ক'বচোন দেই কমেণ্টত। তো সেয়াই, এতিয়া মই বিচনা পাৰিলোঁ, ৰুম চুম ক্লিন কৰি ল'লোঁ, মিষ্টাৰ দেৰিকৈ উঠিলে যে বহুত দেৰি হৈ গ'ল, কিকিকেইখন নুখুলিলে হয়, এইফালে নুখুলোঁ, এইখিনি খুলি দিওঁ, এইটো খুলি দিওঁ, আৰু মোৰ জেট পেনটো ডাঙৰ হৈছে চক। এই ৰঙা ৰঙা দেখিছো যে, এইটো কোনো পিক নহয়, কাৰণ এচিটো লগোৱা সময়ত যিকেইটা ফুল কৰা হৈছিলে যে সেই ইটাৰ গুৰিবোৰ পৰিছে, মই অলপ চাফা কৰিলোঁ, বাকীবোৰ নোৱাৰিছোঁ এতিয়া, সেইখিনি আৰু পানী দিওঁতে দিওঁতে যাব, তো এইখিনি কৰি লওঁ। আৰু সকলো মানুহে ভালদৰে থাকিব, কাৰণ পানীত বহুত মানুহৰ বহুত ক্ষতি হৈছে, লগতে বহুত মানুহো ঢুকাইছে, তো সেইটো কাৰণে ভালদৰে বাছি চলিব। দেওবাৰ বুলি আবাই ঢেৰ কিবা কিবি বজাৰ কৰি আনিছে, এইফালে দেখা পাইছেই, আৰু এইফালে আনিছে কল, বেঙেনা আৰু বিট, যিটো মই মানে পূৰা খাই আছোঁ এতিয়া, আৰু লগতে আনিছে জামুক। জামুক কোনে কোনে খাই ভাল পায় ক'বচোন দেই, এইটো জামুক, আমি জামুক বুলি কওঁ, আপোনালোকে কি কি কয় সেইটো জনাব, বাকী মই ভালদৰে ধুই এইখিনি থৈ দিম। ভাবিছোঁ যে অলপ বাতিত নিমখ আৰু এটা জলকীয়াৰে ভালদৰে সানি অলপ খাই লওঁ, কাৰণ বছৰৰ নতুন ফলটো খাব লাগে ন। তো এতিয়া আহিলোঁ পাকঘৰলৈ বুলি, পোলাও বনাম বুলি, আৰু ৱেডাৰটো খুব ধুনীয়া, তো সেইটো কাৰণে পোলাও খোৱা বতৰ, তাৰ কাৰণে মই চাউল লৈ লৈছোঁ, আৰু এইফালে লৈছোঁ মই চিকেন, গোটেইখিনি ধুই দিলে আমাৰ, এইফালে আদা নহৰু পেষ্ট, আৰু এয়া মই পিঁয়াজ, তিনিটামান পিঁয়াজ মই এনেকৈ ধৰণৰ কাটি লৈছোঁ, লগতে আছে তেজপাত। তো ভাবিছোঁ আজি ৰেচিপিটো শ্বেয়াৰ কৰোঁ, কাৰণ বহুতে বিচাৰি আছিলে, মই খালি এণ্ডিঙত দেখাওঁ। কুকাৰ পাতি দিলোঁ, কুকাৰত মই ৰিফাইণ্ড অইল দিছোঁ, আৰু মই পোলাও থওক, মই হেৰি মিঠাতেল ব্যৱহাৰ নকৰোঁ, এইফালে মোৰ ভাজিও হৈ গ'ল,
এতিয়া বনাম কুরমা পোলাও। মামাহত আহিব, মামা মামি নানা, তো সেইটো কারণে খড়কে বনাতকে লাহে ধীরে বনাও। মই পিঁয়াজ কাটি ললো, চিকেন কুরমা বনাম। এয়া পিঁয়াজ, আধা কেজি চাউল লৈছো, তাতকে অলপ সরকে চিকেন লৈছো। এতিয়া মই ইয়াত দিলো কুকারত, কুকারত বনাম। আগতে দাইল ফোড়ন দি দিলো আর ডাংবটি নে ফেরেজ দিন, ডাংবটি খাওয়া যাওয়া বারে বোধ হেৰি কৰিছো ভাজি। হাজবেণ্ডো ঘৰত আছে, সবে ঘৰত আছে। এফালে মাংস বনোৱা আছে, মাংসখিনি গৰম কৰি গৰম গৰম কৰি লৈ পঠাইছিলে, কোনে পঠাই দিলে? হাজবেণ্ড ঘৰত আছে, কামত লাগি আছে। আজিকালি মানুহজন ঘৰত থাকিলে কাম কৰে। এতিয়া মই এই পিঁয়াজখিনি ভাজি থাকিম, ভাজি থাকিম, ভাজি থাকিম। এই পিঁয়াজখিনি যেতিয়ালৈকে ব্ৰাউন কালাৰ হৈ নাযায়, ব্ৰাউন কালাৰতকৈ অলপ বেছিকৈ মই কালাৰ কৰিম, তেতিয়া ধুনীয়া চিকেনৰ কালাৰ ওলাব। আৰু যেতিয়া বেছি গৰম পৰে ন, তেতিয়া কি হয়, মই ইমান বেছিকৈ পিঁয়াজখিনি নাভাজো, এয়া লাইট কালাৰ হ'লেও হৈ যায়। আৰু এতিয়া যিহেতু গৰম নহয়, ডাৱৰীয়া বতৰ, বৰষুণ দি আছে, এয়া চিপচিপকৈ বৰষুণ, তো সেইটো কাৰণে পোলাও খোৱা বতৰ। পানী গৰমত পাতি দিলোঁ, হৈ আছে পানী। এইখিনি তেজপাত, আমাৰ গছ নাই, আমি কিনি খাব লাগে। বয়ামত ভৰাই থোৱা হ'ব। এইফালে মই আদা পেষ্ট দিলোঁ। মই এনেকৈ বনাওঁ দেই, চবৰ বনোৱাৰ পদ্ধতিটো বেলেগ বেলেগ। আৰু ইয়াতে মই নহৰু দিম, ট্ৰাইপডডাল ভিতৰত আছে, আমাৰ ৰুম মুচি দিলে, সেইটো কাৰণে আনিব নোৱাৰোঁ, হাতে দি দিছোঁ। আদা অকণ সৰহকৈ, তাতকৈ কম নহৰু পেষ্ট। মই প্ৰথমতে এইখিনি কুৰ্মা অলপ দেৰি মানে ভালদৰে লৰাই ল'ম, তাৰপিছতহে চাউল দিম। তাত মই নিমখ দিম এতিয়া। নিমখটো মই একেবাৰে চাউল আৰু চিকেনৰ আন্দাজতে দি দিছোঁ। হৈ গ'ল, ইয়াত মই তেজপাত দি দিলোঁ। পিঁয়াজখিনি কালাৰ হোৱা নাই বাৰু, হৈ আছে, মই ভাজি হৈ গ'ল। এয়া মোৰ পিঁয়াজ প্ৰায় কালাৰ হৈ গ'ল, ইমানেই মই কালাৰ কৰিম। এতিয়া মই প্ৰথমতে এইখিনি ইয়াত ঢালি দিম। এইখিনি মই ভালকৈ ভজা ভজা কৰিম, কাৰণ ইয়াত কেঁচা আদা নহৰু পেষ্ট আছে ন, আদা নহৰু পেষ্টখিনি ভালকৈ কেঁচা গোন্ধটো ওলাই যাব দিম, লগতে মানে ফ্ৰাই কৰি থাকিম। এইখিনি মই লেচা পাতিছোঁ, আগে ফ্ৰাই কৰি লওঁ, তাৰপিছতহে চাউল দিম। এতিয়া ইয়াৰ পৰা চাউলখিনি ভজা ভজা কৰি ল'ম, যিখিনি পানী অলপ অলপ আছে সেইখিনি যাতে শুকাই যায়। আৰু এইফালে মোৰ চাই হৈ গ'ল, গৰম গৰম চাই। কাৰ কাৰ গাখীৰ চাহ ফেভৰেট ক'ব পিছে, মই নাখাওঁ বাৰু, এই গেছ চকাটো ইগনৰ কৰিব, কাৰণ বহুত বছৰৰ পুৰণি হয়, এইটো পেলাবলৈ হৈছে আৰু। লাহে ধীৰে পেলাম, পাকঘৰৰ কাম অলপ বাকী আছিলে ন, সেইটো কাৰণে ধৰক একেবাৰে সব ঠিক ঠাক কৰিম। ল'লেও হৈ আছে, কিন্তু ইমান ভাল হৈ আছে ন, সেইটো কাৰণে পইচাটো অযথা মানে যাবলৈ মন নাই, সেইকাৰণে লোৱা নাই। এইখিনি ভাজি থাকিব দিব ভালদৰে। এইফালে চিটি ঢাকন মাৰি দিলোঁ, আৰু পানী যিমানখিনি আন্দাজ মতে দিব, সেই ওপৰৰ পানীখিনি অলপ এনেকৈ হাতেৰে লৈ কিনে খাই চাব, যদি নিমখটো অ'কে আছে গম পাই যাব।
যে পোলাওত পারফেক্ট নিমখ হব বলে কিনে খালি মো পানী আন্তস্ত অল্প খেলি মেলি হয়ে যায় সেই আমায় মোক চাই দিয়ে নিমখ মানে নিজে টেস্ট করে লো আর আপনার পড়ব এটা দুটা সিটি মরা মোর হয়ে গেল পোলাও রেডি। এটা বাসনখানি ধুই লো। দুটা সিটি মরাই ল কত কি কল ইমান খং উঠেছে তোমার? দুটা সিটি মরাই ললো, এটা যাও বাসনখিনিও ধুই ললো, এটা যাও ফ্রেশ হোক, তারপর আপনার লগ পাই আসো। টাইম হল দুটা, ফ্রেশ হয়ে মেলি আহি ভাত পানি খাব লাগিব আর রেস্ট লম, রেস্ট।